Friends, welcome back to another video of Jazz Vlog. Akota video loi apnalokor majot aji asole bohu dinor morot ekhon eta aru eta food vlog apnalokor dekhabole koisu mai asu bortoman Mariani mane aru Mariani mur bekot ase ekhon dosar mane ultimate ekhon dosar dukan mane jikhon mane khub dhuniya taste teoluke dosa bonai aru he karone moi apnalokor aku bar ei video tor moi disu aru eta video moi banaisilu hetu moi description box ot moi di disu kintu apnaloke ei dosar dukan khon le ebar ahibor nije khai ple sabo khub dhuniya aru khub tasty mane আৰু এই দোসার প্ৰাইছটো মই কৈ দিছো খুব কম প্ৰাইছত মানে 30 টকাতে তেওঁলোকে দোসাটো দিছে মানে সো গুটে মেকিং খিনি দেখোম তেওঁলোকৰ লগত কথা পাতিম সো বলক পটাপট ভিডিওটো আৰম্ভ কৰো সো এইখনি হৈছে দোসার দোকান মানে আৰু আছে মোৰ লগত মানে দাদা আছে প্ৰথমে দাদা নমস্কাৰ দে দাদা কি কি ধৰণৰ দোসা আপুনি বনায় মানে কোন কোন পাৰি দুটা প্লেন আছে নৰ্মেল মছলা দোসা বাটাৰ মছলা হয় সব দোসায় মানে গোটেইখিনি দোসায় পায় এনেই কিমান কিমান টকাত মানে এতিয়া দেখিছো মই দোসাটো 30 টকা মানে আগতে মই এটা ভিডিও বনাইছিলোঁ তাত 20 টকা আছিল এতিয়া 10 টকা 10 টকা বাঢ়িছে সব বস্তু ৰেটো বাঢ়িছে এতিয়া এই কেনেকুৱা দোসা সেইটো কি 30 টকা কেনেকুৱা দোসা 30 টকাটো মানে জেনেৰেলটো আৰু বাটাৰটো 40 টকা বাটাৰটো 40 টকা আচ্ছা ঠিক আছে মই প্ৰথম যেতিয়া 90 চনত বনাওঁ তেতিয়া দোসা 3 টকা আছিল 3 টকা নহয় 3 টকাৰ পৰা ষ্টাৰ্ট কৰা 3 টকাৰ পৰা 32 ইয়াৰ্ছ ৰানিং হ'ল 32 ইয়াৰ্ছ আচ্ছা মানে মই আপোনাক দেখুৱাই দিছোঁ এইটো হৈছে মানে গোটেই কানাড়া বেংক ইউনিয়ন বেংক এনেকৈ কৰি পেলাই যিখিনি বেংক আছে আৰু Mariani আপুনি ছেকেণ্ড যিটো ছেকেণ্ড ৰেলৱে ষ্টেচন মানে ক্ৰছিং তাৰ পৰা পাৰ কৰি আহিয়ে এই শ্বপখন আপোনালোকে পাব আৰু যিহেতুকে মানে এই দোকানখনৰ এইকাৰণে মই ৰেফাৰেন্স দিছোঁ মানে আপোনালোকক যে এই ইয়াৰ টেষ্টটো খুব ধুনীয়া মানে আপুনি যদি দোসা কেতিয়াবা খাবলৈ কাৰণে ইয়ালৈ আহে তেতিয়া ইয়ালৈ আহিব আৰু এতিয়া আমি মেকিংটো বনোৱা কেনেকৈ ধৰণে তেওঁলোক বনাই গোটেইখিনি চামগৈ চ' দাদা দুটা দোসা আপুনি অকণমান বনাই পেলাই আমাক দিয়ক চাওক এতিয়া মানে দোসাটো বনোৱা মেকিংটো মই দেখুৱাই দিছোঁ আপোনাক ইয়াত মানে এনেকৈ কৰি তেওঁৰ আৰু গোটেই দোসাৰ হেৰিটো দেখুৱাই দিছে এইটো মানে আপোনাৰ হেৰিটো নহয় জানো এইটো বাটাৰটো বাটাৰ এইটো কিমান কিমান মানে হেৰি কে থাকে এইটো এইটো চাউল আৰু মাটিমাহ থাকে মাটি দাইল চাউল আৰু মাটি দাইল থাকে নহয় জানো আচ্ছা এইটো চাওক চাউল আৰু মাটি দাইল আৰু বিশেষকৈ মই আৰু এটা কথা ইয়াতে কৈ দিছোঁ ইয়াত তেওঁ যিটো দোসা দিয়ে সেইটো অলপ ডাঙৰ মানে অন্য এনেই 20 টকা বা 30 টকা যিটো ৰেঞ্জ মানে এতিয়া 30 টকা কিন্তু তেওঁৰ দোসাটো বহুত ডাঙৰ আৰু বহুত বহুত ধৰণৰ তেওঁ চব্জি দিয়ে এইটো কি চব্জি দাদা এইটো মছলা হয় আলু পিঁয়াজ পিঁয়াজ দি পেলাই বনোৱা হৈছে ধনিয়া পাত মছলাটো এনেকুৱা কৰি পেলাই তেওঁ দিয়ে আৰু ইয়াত মানে পিঁয়াজ দিয়ে চাওক পিঁয়াজ দিয়ে এনেকৈ কৰি পেলাই আৰু ইয়াৰ লগতে তেওঁ যিটো অকণমান চাম্বাৰ আৰু হেৰিটো দেখুৱাব পাৰিব নেকি এইটো হ'ল চাটনি এইটো চাটনিটো চাওক এইটো কিহৰ থাকে এইটো নাৰিকল আৰু বুট দালি দি পেলাই বনোৱা হয় আচ্ছা নাৰিকল আৰু বুট দালি দি চাওক একদম মানে ডাঠ মানে কেনেকুৱা ধৰণৰ এইটো আৰু ইয়াত মানে আপোনাৰ চাম্বৰটো ইয়াত আছে এইটো হ'ল চাম্বৰটো চাওক একদম পূৰা এনেকুৱা ধৰণৰ চাম্বৰ থাকে আৰু টেষ্টটো আল্টিমেট হ'ব মানে মই আপোনাৰ মেকিংটো বনোৱাই পেলাই দেখুৱাই দিছোঁ চাওক এনেকুৱা ধৰণে সেইটো এনেকৈ বনায় আৰু চাওক এইটো ৰেডি দোসা একদম আপোনাৰ মুখৰ আগত কি কি আছে সেইকেইটা দি দিয়ক ইয়াতে চাওক ইয়াত মানে চাটনিটো দিব কি কি দিয়ে মই আপোনাক দেখুৱাই দিছোঁ 30 ৰুপিজত মানে 30 টকাত মানে আৰু এইটো চাম্বাৰটো আৰু যিহেতুকে Mariani-ৰ এনেও দোসা ফেমাছ মানে চাওক মানে ইয়াত মানে দোসা আছে আৰু চাম্বাৰ আৰু চাটনি যিটো থাকে এই গোটেইটো আছে আৰু ইয়াৰ মানে বিশেষকৈ আপুনি দোসাটো দেখিছে খুব ডাঙৰ মানে আৰু বিশেষকৈ ইয়াৰ ফেমাছ মানে দেখুৱাই দিছোঁ যেনেকৈ 30 ৰুপিজ হ'ল এতিয়া আৰু এতিয়া কেনেকুৱা টেষ্ট মই সেইটো কৰি পেলাই মই দেখুৱাই চাওক কি কি আছে ইয়াৰ ভিতৰত মানে তেওঁলোকৰ যিটো মছলা এটা দিয়ে আলু আৰু কি কি থাকে দাদা আলু আৰু পিঁয়াজ মছলা এনেকুৱা চব মিলাই পেলাই এনেকুৱা থাকে আৰু টেষ্টটো কৰি চাই লওঁ টেষ্টটো আৰু বেলেগ ক'বলেই নালাগে আপোনালোকে নিজে আহিব সেইকাৰণে মই এই ভিডিঅ'টো বনাইছোঁ আপোনালোকক টেষ্টটো নিজে কৰি পেলাই চাব কেনেকুৱা লাগে মানে মজা টেষ্ট মানে
মানে বাহিৰৰ লুকটো মই আপোনাক দেখুৱাই দিছোঁ এনেকুৱা কৰি পেলাই বাহিৰৰ লুকটো আছে চাওক এনেকুৱা কৰি বাহিৰৰ লুকটো আছে এইখন আছে আপুনি একদম এনেকৈ কৰি আহিব আৰু একদম আপুনি ইউনিয়ন বেংক যিটো ওপৰত ইউনিয়ন বেংক লিখা আছে তাৰ তলতে তেওঁলোকে বিকে আৰু যিহেতু খুব ধুনীয়া আৰু টেষ্টি হয় সেইটো কাৰণে মই গোটেই ভিডিঅ'টো দেখুৱালোঁ চ' দাদাকো মই থেংক ইউটো জনাই দিছোঁ দাদা বহুত বহুত ধন্যবাদ আপুনি যিহেতুকে মই এটা ভিডিঅ' এওঁৰ বনাইছিলোঁ আপোনালোকে বহুতেই ভাল পাইছে সেইটো ভিডিঅ' চোৱাৰ কাৰণেও বহুত বহুত ধন্যবাদ আৰু এতিয়া এই নেক্সট ভিডিঅ'টো এইটো আপোনালোকক দেখুৱাই দিছোঁ বহু ধৰণৰ ডোচা তেওঁ বিকে ইয়াৰ ভিতৰত এটা ডোচা মই খাই পেলাই চালোঁ খুব ভাল লাগিলে আল্টিমেট টেষ্ট দাদা খুব ধুনীয়া টেষ্ট খুব ভাল লাগিছে আৰু দাদা আপোনাক ধন্যবাদ জনাইছোঁ দেই থেংক ইউ আৰু এতিয়া আমি এই ভিডিঅ'টো ইয়াতে শেষ কৰিব লাগিব আনটি ভিডিঅ'ত আপোনালোকক নিশ্চয় লগ পাম তেতিয়ালৈকে কিন্তু ইয়াৰ মৰিয়ানিৰ পৰা বাবাই।